হাই ফ্ৰেণ্ডছ, ৱেলকাম টু ডিজিটেল এডভাইচ ইউটিউব চেনেল। আজি আমি এইটো চেনেলৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ যে আপোনাৰ পান কাৰ্ডখন কেনেদৰে আপোনাৰ আধাৰ কাৰ্ডখনৰ লগত লিংক কৰিব পাৰে। আৰু যদি আপোনালোক আমাৰ চেনেলটোত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো টিপি দিব যাতে আমাৰ আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ সম্ভেদ পায় সকলোতকৈ আগত। আহক আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে আপোনাৰ মোবাইলত বা কম্পিউটাৰত যিকোনো ব্ৰাউজাৰ অ'পেন কৰক। তাৰপিছত ছাৰ্চবাৰত গৈ টাইপ কৰক ইনকাম টেক্স বুলি। তাৰপিছত এখন পেজ খুলি আহিব, তাতে লিখা আছে চাওক ই ফিলিং, তাতে ক্লিক কৰক। তাৰপিছত আৰু এখন পেজ খুলি আহিব, অলপ স্ক্ৰল ডাউন কৰক, ইয়াতে লিখা আছে চাওক কুইক লিংকছ, তাৰ তলত লিখা আছে লিংক আধাৰ, তাতে ক্লিক কৰক। তাৰপিছত আৰু এখন পেজ খুলি আহিছে, ইয়াতে লিখা আছে পান আধাৰ নাম্বাৰ নেইম এজ পাৰ আধাৰ। আপোনাৰ পান নাম্বাৰটো ইয়াতে লিখি লওক আৰু আপোনাৰ আধাৰ নাম্বাৰটো ইয়াতে লিখি লওক আৰু আধাৰ কাৰ্ডত আপোনাৰ নাম যেনেকৈ আছে তেনেকৈ ইয়াতে লিখি লওক। আহক আপোনালোকক আমি এক্সাম্পল হিচাপত দেখুৱাই আছোঁ আৰু লিখি আছোঁ। ইয়াৰ নামকেইটা আমি এণ্টাৰ কৰি দি আছোঁ আৰু ইয়াতে লিখা আছে চাওক কেপচাৰটো, এই কেপচাৰটো আপোনালোকে তলত এণ্টাৰ কৰক। আহক আমি কেপচাৰটো তলতে এণ্টাৰ কৰি কেপচাৰটো দিয়াৰ পিছত লিংক আধাৰত ক্লিক কৰিব লাগিব। আহক আমি লিংক আধাৰত ক্লিক কৰি আপোনালোকক দেখুৱাই আছোঁ। লিংক আধাৰত ক্লিক কৰাৰ পাছত আপোনালোকৰ পান কাৰ্ডখন আধাৰ কাৰ্ডৰ লগত অট'মেটিক লিংক হৈ গৈছে আৰু তাৰপিছত আপোনালোকে আপোনালোকৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ডৰ ষ্টেটাছ চাবলৈ হ'লে ক্লিক আধাৰত গৈ ক্লিক কৰক। আহক আমি ক্লিক কৰি আপোনালোকক দেখুৱাই আছোঁ। ইয়াতে লিখা আছে পান, তাৰপিছত লিখা আছে আধাৰ নাম্বাৰ। আপোনালোকৰ পান কাৰ্ডৰ নাম্বাৰটো এণ্টাৰ কৰক আৰু আপোনালোকৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো এণ্টাৰ কৰক আৰু ভিউ লিংক আধাৰ ষ্টেটাছত ক্লিক কৰক আৰু আপোনাৰ পান কাৰ্ডখন আধাৰ কাৰ্ডৰ লগত লিংক হৈছে নাই চাই লওক। আৰু যদি আপোনালোকে আপোনালোকৰ আমাৰ ভিডিঅ'টো চাই যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰক। হাই ফ্ৰেণ্ডছ, ৱেলকাম টু ডিজিটেল এডভাইচ ইউটিউব চেনেল। আজি আমি এইটো চেনেলৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ যে আপোনাৰ পান কাৰ্ডখন কেনেদৰে আপোনাৰ আধাৰ কাৰ্ডখনৰ লগত লিংক কৰিব পাৰে। আৰু যদি আপোনালোক আমাৰ চেনেলটোত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো টিপি দিব যাতে আমাৰ আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ সম্ভেদ পায় সকলোতকৈ আগত। আহক আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে আপোনাৰ মোবাইলত বা কম্পিউটাৰত যিকোনো ব্ৰাউজাৰ অ'পেন কৰক। তাৰপিছত ছাৰ্চবাৰত গৈ টাইপ কৰক ইনকাম টেক্স বুলি। তাৰপিছত এখন পেজ খুলি আহিব, তাতে লিখা আছে চাওক ই ফিলিং, তাতে ক্লিক কৰক। তাৰপিছত আৰু এখন পেজ খুলি আহিব, অলপ স্ক্ৰল ডাউন কৰক, ইয়াতে লিখা আছে চাওক কুইক লিংকছ, তাৰ তলত লিখা আছে লিংক আধাৰ, তাতে ক্লিক কৰক। তাৰপিছত আৰু এখন পেজ খুলি আহিছে, ইয়াতে লিখা আছে পান আধাৰ নাম্বাৰ নেইম এজ পাৰ আধাৰ। আপোনাৰ পান নাম্বাৰটো ইয়াতে লিখি লওক আৰু আপোনাৰ আধাৰ নাম্বাৰটো ইয়াতে লিখি লওক আৰু আধাৰ কাৰ্ডত আপোনাৰ নাম যেনেকৈ আছে তেনেকৈ ইয়াতে লিখি লওক। আহক আপোনালোকক আমি এক্সাম্পল হিচাপত দেখুৱাই আছোঁ আৰু লিখি আছোঁ। ইয়াৰ নামকেইটা আমি এণ্টাৰ কৰি দি আছোঁ আৰু ইয়াতে লিখা আছে চাওক কেপচাৰটো, এই কেপচাৰটো আপোনালোকে তলত এণ্টাৰ কৰক। আহক আমি কেপচাৰটো তলতে এণ্টাৰ কৰি কেপচাৰটো দিয়াৰ পিছত লিংক আধাৰত ক্লিক কৰিব লাগিব। আহক আমি লিংক আধাৰত ক্লিক কৰি আপোনালোকক দেখুৱাই আছোঁ। লিংক আধাৰত ক্লিক কৰাৰ পাছত আপোনালোকৰ পান কাৰ্ডখন আধাৰ কাৰ্ডৰ লগত অট'মেটিক লিংক হৈ গৈছে আৰু তাৰপিছত আপোনালোকে আপোনালোকৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ডৰ ষ্টেটাছ চাবলৈ হ'লে ক্লিক আধাৰত গৈ ক্লিক কৰক। আহক আমি ক্লিক কৰি আপোনালোকক দেখুৱাই আছোঁ। ইয়াতে লিখা আছে পান, তাৰপিছত লিখা আছে আধাৰ নাম্বাৰ। আপোনালোকৰ পান কাৰ্ডৰ নাম্বাৰটো এণ্টাৰ কৰক আৰু আপোনালোকৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো এণ্টাৰ কৰক আৰু ভিউ লিংক আধাৰ ষ্টেটাছত ক্লিক কৰক আৰু আপোনাৰ পান কাৰ্ডখন আধাৰ কাৰ্ডৰ লগত লিংক হৈছে নাই চাই লওক। আৰু যদি আপোনালোকৰ আমাৰ ভিডিঅ'টো চাই যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰক।